প্রথম কথাটো হৈছে গোলাঘাটৰ আৰক্ষী সঁচাকে ধন্যবাদ পাত্র। তেওঁলোকে আমাৰ অঞ্চলটোত যাৰ নাম আটাইতকৈ সৰহকৈ চৰ্চিত হৈ থাকে, যাৰ নামটো এই কথা বতৰাবিলাকত আটাইতকৈ বেছি চৰ্চিত, যিজনে অলপতে বিজেপিত জড়িত হৈ পৰিছিলে, ভাস্কৰ শৰ্মাৰ পৰা গামোচাখন পিন্ধি, হ্যাঁ, তেওঁৰ যিমানবিলাক কলা ধন, যিমানবিলাক কলা কাৰবাৰ বগা কৰাত উঠি পৰি লাগিছিলে, সেই ৰন্দু সোণোৱালক ধৰিবৰ কাৰণে সক্ষম হৈছে। এই কথা বতৰাবিলাক আমাৰ এই অঞ্চলটোৰ ৰাইজে, কিন্তু আমি গম পাইছোঁ যে আপোনালোকৰ নিউজবিলাকৰ দলতে কথা বতৰাবিলাক লিখিবলৈ আৰম্ভ কৰিছে, তাৰমানে মোটামুটি ভাল পাইছে। এতিয়া কথাটো হ'ল, দ্বিতীয় প্ৰসংগটো হৈছে যে তেওঁ এই অঞ্চলটো যে আটাইতকৈ ডাঙৰ, আটাইতকৈ মানে শীৰ্ষত থকা এজন যে এই ড্ৰাগছ ব্যৱসায়টোৰ লগত যে জড়িত কথাটো চৰ্চিত আছিল, আজি প্ৰমাণিত হৈছে। ইয়াৰ সমান্তৰালভাৱে উঠিবলগীয়া প্ৰশ্নটো হৈছে, এই তেওঁৰ যিখিনি ঠাইত ঘৰ আছে বৰডুমচা থানা এলেকাত, তো এই পুলিচে অতদিন ধৰি কি কৰি আছিলে, কথা বতৰাবিলাক বাৰে বাৰে এটা চৰ্চিত হৈ থাকিবই। কাৰণ তেওঁলোকৰ নাকৰ তলতে, তেওঁলোকৰ থানা সীমাৰ ভিতৰতেই এই কথা বতৰাবিলাক হৈ আছিলে অতদিন ধৰি, আৰু তেওঁলোকৰ কোনোদিন তাতে যোৱাৰ বা ধৰাৰ এই কাৰবাৰবিলাক হোৱা নাছিলে। তো এতিয়া কথাটো হৈছে, আহিব লগা দিনকেইটাত অন্ততঃ বৰডুমচা পুলিচ প্ৰশাসনে ৰন্তু সোণোৱালৰ সমান্তৰালভাৱে যিবিলাক মানুহৰ নাম আজিৰ তাৰিখতো অঞ্চলটোত চৰ্চিত হৈ আছে, যিবিলাক মানুহৰ নাম ড্ৰাগছৰ কাৰবাৰটোৰ লগত জড়িত হৈ আছে, সেই মানুহবিলাকৰ ঘৰে ঘৰে গৈ তেওঁলোকে কিন্তু ব্যৱস্থা গ্ৰহণ কৰাটো অতিকে জৰুৰী হৈ পৰিছে। অন্যথা গোলাঘাটৰ পৰা পুলিচ আহি ইয়াতে ৰন্তু সোণোৱালক ধৰিব লগা হৈছে, অন্যথা অন্য ঠাইৰ পৰা আহি যদি এই অঞ্চলটোৰ এজন ডাঙৰ ড্ৰাগছ মাফিয়াক ধৰিব লগা হয় পুনৰবাৰ, তেতিয়াহ'লে তেওঁলোকৰ নাক ক'ত উঠিব? তেওঁলোকৰ কৰ্মকাণ্ডবিলাক যে কোনোবাখিনিত যে উহুকা পিছলা, তেওঁলোকে যে নিজৰ দায়িত্ব কৰ্তব্য কোনোবাখিনিত আকাৰ ইচিকাৰ লৈ গৈছে নেকি, এই কথা বতৰাবিলাক মানুহে পাতিবৰ কাৰণে সাহস কৰিব? আমি তিনিচুকীয়া জিলাখন অহৰহ এইখন বৰডুমচা থানাতে এতিয়ালৈকে তিনিবাৰ ড্ৰাগছক লৈ আমি ঘেৰাও কৰিছোঁ, আন্দোলন কৰিছোঁ এইখন থানাত। আমি পেঙেৰি থানাত এতিয়ালৈকে তিনিবাৰ, বকুল ইংটি যেতিয়া তাতে অ'চি আছিল, নিতু চাংমাই যেতিয়া ইয়াতে অ'চি আছিল, আমি প্ৰতিজন অ'চিৰ সময়ত, লাগিলে ফিলবাৰী থানা খগেন বৰাৰ সময়ৰ কথাই হওক, বৰডুমচা থানাত ডুমডুমা থানাৰ কথাই হওক, আমি প্ৰায়কেইখন থানা আমি ড্ৰাগছক লৈ আমি ঘেৰাও কৰিছোঁ, আৰু এই অঞ্চলত ড্ৰাগছৰ পৰিবহৰ কথা বতৰাবিলাক কৈ আছিলোঁ। আৰু আমি কোনোবাখিনি নিশ্বাস ল'ব পাৰোঁনে নোৱাৰোঁ, এই কথা বতৰাবিলাক এটা কুৱেশ্যনাৰী হৈছে। সেয়েহে গোলাঘাট আৰক্ষীক এই কেছটো আৰু যদি অত্যধিক খান্দে, অঞ্চলটোৰ বহুকেইজন এনেধৰণৰ ব্যৱসায়টোৰ লগত জড়িত, বিজেপিৰ গামোচা পিন্ধি অলপতে হাৰি যাম বুলি ভাবি থকা লোক বহুখিনি আছে, এই বিজেপিৰ লগতো জড়িত ভালেকেইজন এনেকুৱা ড্ৰাগছ ব্যৱসায়ী আছে, তেখেতসকলকো ধৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আমাৰ সন্দেহ হয়, ভাস্কৰ শৰ্মাই কিবা কৰি বৰডুমচা থানালৈকে ফোন কৰি ৰাখে নেকি, যে তেওঁ থানাৰ এলেকাটো থকা যিকেইজন ড্ৰাগছ মাফিয়া, তেওঁ যে গামোচা পিন্ধাই বিজেপিলৈ লৈ গ'ল, তেওঁলোকৰ ঘৰলৈ নাযাবি, নকৰিবি, একশ্যন নল'বি, এই ধৰণৰ কথা বতৰাবিলাক আছে নেকি? ইয়াৰ উত্তৰ এটা কিন্তু ভাস্কৰ শৰ্মাই দিয়াটো জৰুৰী হ'ব। আৰু কি চাৰ্টিফিকেট লৈ ভাস্কৰ শৰ্মাই তেওঁক বিজেপিত জইন কৰাইছিলে, হে নে ড্ৰাগছৰ কলাধন ভাস্কৰ শৰ্মা বৰঘৰলৈকে গৈছে, নে এই ছাব্বিছৰ নিৰ্বাচনত ৰন্তু সোণোৱালৰ ড্ৰাগছৰ ব্যৱসায়ৰ জৰিয়তে অৰ্জন কৰা কলাধন এই নিৰ্বাচনত ভাৱানন্দক সোণোৱালক জিকাবৰ কাৰণে খৰচ কৰিছিল নেকি? এই প্ৰশ্নবিলাকো উত্থাপন কৰিছোঁ, আৰু ইয়াৰ উত্তৰ বিজেপিৰ শাসিত পক্ষই দিব লাগিব। ছাত্ৰমুক্তি, কৃষক মুক্তিৰ ফালৰ পৰা এই প্ৰশ্নটো আমি সজোৰে উত্থাপন কৰিব বিচাৰিছোঁ, আৰু ইয়াৰ উত্তৰ ৰাইজে বিচাৰিব।